আর লগতে কাওয়াই মাছও আছে গুটি কেটা গাধো বহুত লয় আগতে মানে ধুই মেলি থই গছু নহলে গাধো এই মাছসুব মনে যায় কেটা কালি বনা এটা ফ্রিজত থই দিউ আর কিচেন তো সাফা কই ললো মানে বস্তুগো সিজিল কই ললো নহলে একদম অখান্তি লাগি থাকে আর কোন পানি খাও ইতিয়া হে আর এতিয়া যে মোৰ আটাইতকৈ ডাঙৰ টেনশ্যন হৈছে যে মই কি বনাম মানে ইউটিউবৰ আহিয়ে মোৰ সেইটো টেনশ্যন হয় যে মই কি বনাম মই কি খাম কাৰণ মোৰ ডিনাৰটো খুব লাইট হয় আৰু এনেকুৱা এটা ভোক লাগিছে আগতে কি হয় ভোক লাগিলে মেগী খাই দিওঁ কিবা খাই দিওঁ কিন্তু এতিয়াতো নহয় চ' ভাবি পোৱা নাই যে কি খাওঁ ফ্ৰিজটো খুলি বহুত দেৰি ৰৈ চাওঁ মানে কি আছে খাবলৈ কি বনাম এতিয়া সেইটো মোৰ আটাইতকৈ ডাঙৰ টেনশ্যন মানে কি ক'ম আৰু এতিয়া থাকক আকৌ লাগিব মানে আৰু ফ্ৰিজটো খুলি দেখিলোঁ যে কি ফ্ৰিজত অকণমান চিকেন আছে তো তেওঁৰ কাৰণে চিকেন বনাই দিওঁ একদম শ্বৰ্টকাটৱালা চিকেন ৰেচিপি এটা শ্বেয়াৰ কৰিম মানে মই কেতিয়াবা কম চিকেন হ'লে তেনেকৈ বনাই দিওঁ আৰু দেখিছে নহয় ইয়াত বিলাহী নহৰু আদা পিঁয়াজ গোটেইখিনি দি লৈছোঁ এইখিনি ধুনীয়াকৈ মিক্সাৰত এটা মানে পেষ্ট বনাই ল'ম আৰু তাৰপিছত দেখাই আছোঁ ষ্টেপ বাই ষ্টেপ এইটো মানে একদম শ্বৰ্টকাট ৰেচিপি আৰু মোৰ খুব বেছি 15-20 মিনিট লাগে ওতেও টাইম নালাগে মানে খুব ইজি আৰু মই যেতিয়া দৌৰা দৌৰি থাকে তেতিয়া মই এনেকৈ বনাই দিওঁ আজি পিছে দৌৰা দৌৰি নাই একো কি তথাপিও মোৰ জানো কিয় ইমান এলাহ লাগি আছে মানে খানা চানা বনাবলৈ এলাহ লাগিছে আৰু ইয়াত মানে মই সব মছলা দি দিওঁ যেনে জিৰা গুড়ি ধনিয়া গুড়ি আৰু গৰম মছলা হালধি নিমখ গোটেইখিনি একেলগে ধুনীয়াকৈ মাংসতে মানে পূৰা দি ল'ম আৰু দি লৈ পেলাই এইখিনি অকণমানতে মেৰিনেট কৰি থ'ম আৰু ইয়াত অকণমান দৈও দিওঁ দেই মই আৰু গোটেই মছলাখিনি দিলে এটা ভাল কি মানে এক্সট্ৰা এক্সট্ৰাকৈ দি থাকিব নালাগে আৰু তো বহুত সময় বাছি যায় তো এইটো মোৰ লেজি চিকেন বুলিয়ে ক'ব লাগিব মানে মোৰ যেতিয়া যেতিয়া এলাহ লাগে তেতিয়া মই এনেকৈ চিকেন বনাই দিওঁ শ্বৰ্টকাট আৰু এয়া গোটেই পেষ্ট বনাইছিলোঁ যে সেইখিনিও দি দিছোঁ একেলগে ধুনীয়াকৈ আৰু দৈও অকণমান দি দিছোঁ প্লেইন দৈ হয় এয়া মিঠাও নহয় টেঙাও নহয় প্লেইন আৰু তো এইখিনি ধুনীয়াকৈ মেৰিনেট কৰি মই আধা ঘণ্টা থৈ দিম খাবলৈ টেষ্টিও হয় কেতিয়াবা ট্ৰাই কৰি চাব স্পেচিয়েলি যেতিয়া এলাহ লাগে আৰু এইখিনি গ'ল ছাইডত আৰু এতিয়া যোগাৰ কৰোঁ মোৰ খানা আৰু মই ভাবিছোঁ যে কি মই আজি অ'টছ পিজ্জা খাম যিটো এদিন মই মৰ্ণিং ব্ৰেকফাষ্টত ট্ৰাই কৰিছিলোঁ আৰু খুব টেষ্টি লাগিছে চ' ভাবিলোঁ যে কি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ একচুৱেলি মই ব্ৰেকফাষ্টৰ ৰেচিপি ৰাতি খাই আছোঁ এইটো কাৰণে কাৰণ অ'টছ হয় যেনেকৈ হ'লেও খাব পাৰি যেতিয়া হ'লেও খাব পাৰি একো নাই তাত আৰু ইয়াত দেখিছে নহয় অ'টছখিনিত মই ধুনীয়াকৈ অকণমান জিৰা গুড়ি আৰু জলকীয়া গুড়ি দিছোঁ আৰু অকণমান পানী দি এইখিনি সিজিবলৈ থৈ দিম ইয়াত নিমখো দি লৈছোঁ একেলগে এইখিনি ধুনীয়াকৈ মিক্স হ'ব দিম মিক্স হ'ব মানে দি ফালে আধা ঘণ্টা এইখিনিও থৈ দিম একেলগে চিকেনৰ লগত এইখিনিও মেৰিনেট হৈ থাকিব মেৰিনেট নহয় কাইণ্ড অফ আৰু এনেই কৈছোঁ মেৰিনেট বুলি আৰু যেতিয়ালৈকে মই চিকেনটো বনাওঁ তেতিয়ালৈকে মানে চিকেনটো মেৰিনেট হ'ল তেতিয়ালৈকে মই চব্জি তব্জি কাটিও ৰেডি কৰিলোঁ মানে চব্জি একচুৱেলি নেক্সট ডে' কাৰণে কাৰণ মই নেক্সট ডে' কাৰণেও আগদিনাখনে ৰেডি কৰি থৈ দিওঁ তাৰ নেক্সট ডে' মোৰ দৌৰা দৌৰি নহয় আৰু এয়া চিকেন বনাবলৈ এটা তেজপাত দি লৈছোঁ আৰু অকণমান পিঁয়াজো মিহিকৈ কাটি দি ল'ম নহ'লে বহুত লেতেৰাকৈ তেলটো ফুটি আহে গাৰ ফালে তো সেইটো কাৰণে মই অকণমান পিঁয়াজ দি দিওঁ আৰু তাৰপিছত চিকেনখিনি যি ধুনীয়াকৈ ফ্ৰাই কৰিম এইখিনি গোটেইখিনি যিহেতু গ্ৰেভি আছে সেইটো কাৰণে হিটটো বহুত বঢ়াই থৈ দিব লাগিব কাৰণ এইখিনি শুকাবলৈ বহুত টাইম লাগে বহুত মানে কি আৰু 5-7 মিনিটমান লাগিব তো এইখিনি গোটেই শুকোৱাৰ কাৰণে মই হিটটো ফুল দি ফেলে থৈ দিওঁ আৰু এই যে মই অ'টছটোত যে জিৰা জলকীয়া গুড়ি নিমখ দি পেলাই ধুনীয়াকৈ থৈ দিছিলোঁ সেইখিনিতে এটা কণীও দি ল'ম আৰু কণী দি গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি মানে অমলেট টাইপ বনাম আৰু মই যিহেতু মিঠাতেল নাখাওঁ চ' সেইটো কাৰণে মই ইউজ কৰি আছোঁ অলিভ অইল আৰু অলিভ অইলো একদম 1-2 টোপ দিলেই হৈ যায় আৰু এই বটলকেইটা দেখাত যিমান ধুনীয়া সিমান বেয়াও জানেনে এই ঢাকনিকেইটা এনেকুৱা পিছল হয় নহয় এদিন মোৰ খুলি পেলাই গোটেই পৰি গৈছিলে মানে বহুত বেয়া দেখাতহে ধুনীয়া তো মই এটা বস্তু ভাল পাওঁ বটলকেইটাৰ কি তাত মানে তেলটো
যিমান লাগে সিমানখিনি দিলেই হ'ল আৰু একদম কম কমকৈ পৰে মানে ডাঙৰ বটল হ'লে বহুত বেছি একেলগে পৰি যায় ন তো সেইটো ভাল বাৰু কিন্তু এই হাপৰটো যদি নধৰে এই হাপৰটো মানে একদম খোল খাই যায় আৰু খোল খাই এদিন মোৰ মানে আধাতছে বেছি তেল পৰি গ'ল আৰু এয়া অটছটো ধুনীয়াকৈ পুৰা টাৱাত স্প্ৰেড কৰি লৈছোঁ আৰু ওপৰত অকণমান ডেকৰেট কৰোঁ গোল গোলকৈ কাটি থোৱা বিলাহী আছে কেপচিকাম আছে পিঁয়াজ আছে ইয়াত তিয়ঁহ চিয়ঁহ দিলে তিয়ঁহ দিব পাৰে কিন্তু মোৰ তিয়ঁহ দিব মন নাই তিয়ঁহ দিলে একচুৱেলি হোৱাৰ আগে আগে দিলে ভাল হয় তেতিয়া তিয়ঁহ ফ্ৰেছ হৈ থাকিব নহ'লেতো সিজি যায় ন তো খাবলৈ ইমান টেষ্ট নালাগিব কাৰণ তিয়ঁহ এনেকৈ সিজি যোৱাৰ পিছত খাবলৈ টেষ্ট নহয় চ' মই ইয়াত দি লৈছোঁ কেপচিকাম বিলাহী আৰু পিঁয়াজে অকল আৰু এইখিনি ধুনীয়াকৈ ডেকৰেট কৰি তাৰপিছত থৈ দিম এইখিনি অকণমান ঢাকি অকণমান টাইম 5 মিনিটমান একদম কম জুইত মানে আৰু এয়া মোৰ চিকেনটো দেখিছে নাই 5 মিনিটতে ইমান ধুনীয়া গ্ৰেভিটো শুকাই গ'ল আৰু এতিয়া ভাবিছোঁ যে কি এইখিনি মানে উল্টাই দি দিম আৰু এবাৰ কাৰণ তলৰ ফালে খুব ধুনীয়াকৈ সিজি গৈছে সেয়া দেখিছে নাই ইমান ধুনীয়া হৈছে আৰু ইমান স্মুথ একদম দুটুপমান তেল দিওঁতেই হৈ গৈছে ইমান ধুনীয়া ইয়াত মানে বেছি তেল একদম দিব নালাগে আৰু এইফালে চিকেনটো হৈ আছে চিকেনটোত দিম পানী অকণমান গৰম পানী দিম এজ ইউজুৱেল আৰু গৰম পানী দি উঠি অকণমান এইখিনিও ঢাকি থৈ দিব লাগিব তেতিয়াহে সিজিব কাৰণ ইয়াত আলু আছে আৰু মানুহজনে আলু নোহোৱাকৈ একদম চিকেন নাখায় তো সেইটো কাৰণে এইখিনি অকণমান ঢাকিব লাগিব নহ'লেতো নাঢাকাকেই হ'লহেঁতেন অকল চিকেন থাকিলে কিন্তু আলু আছে যিহেতু অকণমান ঢাকি দিওঁ নহ'লে আলু নিসিজে আৰু এইফালে মোৰ অটছ পিজ্জা হৈ গ'ল ৰেডি এতিয়া ট্ৰাই কৰি মই জনাই আছোঁ কেনেকুৱা হ'ল দেখাততো খুব ধুনীয়াই হৈ আছে এয়া মোৰ গৰম গৰম অটছৰ পিজ্জা হৈ গ'ল ৰেডি এতিয়া খাওঁ খাবলৈও খুবেই ভাল হয় মানে মই আগতে এবাৰ খাইছোঁ বহুত টেষ্টি পাইছোঁ আপোনালোকে ট্ৰাই কৰি চাব পাৰে ইমান কম সময়ত বনোৱা আৰু ইয়াতকৈ ভাল মোৰ ৰেচিপি কি থাকিব মানে খাই চাব এবাৰ এটা ট্ৰাই দি চাব পাৰে বহুত টেষ্টি হয় ব্ৰেকফাষ্টতো খাব পাৰে মই লাষ্ট টাইম খাওঁতে ব্ৰেকফাষ্টতে খাইছিলোঁ কিন্তু আজি মোৰ তাত একো অপশ্যন নাপায় ফেলে মই ডিনাৰত খাই আছোঁ কেটচআপ চেটচআপো খাব পাৰে মই পিছে কেটচআপ প্ৰিফাৰ নকৰোঁ সেইটো কাৰণে মই সুদা সুদাই খাইছোঁ এনেকৈ আৰু ইয়াৰ মানুহজনৰ কাৰণে বনোৱা শ্বৰ্টকাট চিকেনটো হৈ গ'ল ৰেডি তেওঁ কেতিয়াবা ভাত দিওঁ আৰু মোৰতো ডিনাৰ হৈয়ে গ'ল কাৰণ মই যিমান পাৰোঁ সোনকালে খাওঁ মানে 7টাৰ ভিতৰত খাই শেষ কৰিবলৈ চেষ্টা কৰোঁ ভাত দিছোঁ আহা ভাত পানী খাই উঠি ছাডেনলি প্লেন হ'ল দুয়োটাৰে মুভি চাব যাওঁ কাৰণ সোনকালে ডিনাৰ হ'ল আৰু মোৰ তেনেকৈ বিশেষ একো কাম নাই চ' বোলো মুভি চাবলৈ যাওঁ আৰু এই ৰাতি 8টা বজাত এতিয়ালৈকে টিকেট কৰা নাই গড নছ টিকেট পাওঁ নে নাপাওঁ চ' যাব ওলাইছোঁ যদিও 5 মিনিট লেটকৈ চালোঁ একো নাই 5 মিনিটত ইমানো আগনাবাঢ়ে কিন্তু মুভিখন কি ক'ম মানে ইমান ধুনীয়া বনাইছে নহয় ছিৰিয়াছলি বহুত ভাল লাগিছে মুভিখন চাই মানে আমাৰ অসমীয়া মুভি এনেকুৱা মানে কি ক'ম আৰু বহুত ভাল হৈ আছে সেইটো কাৰণে মোৰ খুব ভাল লাগিলে আৰু আপোনালোকে যদি চোৱা নাই আপোনালোকেও চাব খুব ভাল হৈছে মুভিখন দেই মোৰ মানে ষ্টৰিটো কিবা এটা মানে একদম ইউনিক লাগিলে আৰু এনেকুৱা ভাগৰ লাগিছে এনেকুৱা টোপনি লাগিছে কি ক'ম তো ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ ইয়াতে সামৰোঁ আজিলৈ আৰু ইমানেই আকৌ লগ পাম নতুন ভিডিঅ'লৈ আশা কৰোঁ ভাল পালে চাই যদিও ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি নতুন হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব বাই বাই আজিলৈ